আমাৰ ভিডিঅ'টো চাই কেনে পালে জনাব, লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি আমি আগবাঢ়ি যোৱাত সহায় কৰক। লগতে আমাৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিবলৈ ওচৰতে থকা ঘণ্টা বটনটো দবাই দিয়ক। ধন্যবাদ। অসম আমাৰ ৰূপহী গুণৰো নাইকে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। অসমী আই ৰূপহী গুণৰো নাইকে, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। গোটেই জীবন বিচারিলেও অনেক দিবস রাতি, গোটেই জীবন বিচারিলেও অনেক দিবস রাতি, অসম দেশর দরে নেপাও ইমান রখাল মাটি। ও চির বিনন্দিয়া তোমার কেউজ পরিবে, ভারতরে পূর্ব দিকর সূর্য উঠা দে। বহাগতে আমারে আই ভূপেন হাজৰিকা সেতুত আজি প্ৰথমবাৰৰ বাবে ডুমডুমা মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা যোজনা গোটেই দলংখনৰ ইটো মূৰৰ পৰা সিটো মূৰলৈকে চাফাই অভিযান কাৰ্যসূচী আমি হাতত লৈছোঁ। আমি প্ৰায় আজি 18 ভলণ্টিয়াৰ আমি আহিছোঁ আৰু আমি প্ৰায় লগ হৈ আমি অকণমান দূৰ আহিছোঁ। অকণমান আগতে আমাক চৈখোৱা থানাৰ অ'চি ছাৰ আহি আমাক দেখা কৰি গ'লহি আৰু ছাৰে পাৰ্মিশ্যন দিছে আমি আজি দলংখন যিমানখিনি পাৰোঁ আমি চাফা কৰিম। আমাৰ ডুমডুমা মহাবিদ্যালয় ছাত্ৰ একতা সভা আৰু ডুমডুমা কলেজৰ NSS গোটৰ সহযোগত আজি ভূপেন হাজৰিকা সেতু চাফ চিকুণতাত আমি চাফ চিকুণতা বজাই ৰাখিবলৈ চেষ্টা কৰিছোঁহি। যথেষ্টখিনি আমি চফা কৰিছোঁ আৰু আমাৰ যথেষ্টজন ভলেণ্টিয়াৰ্ছ আহিছে NSS গোটৰ। আটাইলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ থাকিল। ভূপেন হাজৰিকা বিচ তথাপি চাফা কৰে কেনেকুৱা লাগিছে, মানে চাফা কৰি কেনেকুৱা লাগিছে? ভালেই লাগিছে। তুমি এইফালে কেমেৰা ফালে চোৱা, দুটা কেমেৰা আছে, চাফা কৰি তুমি মাস্কখন অকণমান খুলি দিয়া, দেখাটো চাওক চবে। অ'কে, এই ডলফিন দেই, তাৰপিছত ই জামিল, জামিলে এবাৰ আগৰ কেইজন ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। অসমী আই ৰূপহী শিৱা, তুমি NSS-ত এইফালে চোৱা, যিমান হৈছে জইন কৰিছা কেনেকুৱা লাগিছে? এইফালে চোৱা, এইফালে কেমেৰা ফালে কেনেকুৱা লাগিছে? ভাল লাগিছে। মানে আমি মহাবাহু ব্ৰহ্মপুত্ৰ, আমি মহামিলনৰ তীৰ্থৰ ওপৰত থকা ডক্টৰ ভূপেন হাজৰিকা সেতু আমি চাফা কৰিছোঁ। এনেই মানে তুমি কেনেকুৱা ভাবিছা, মানে আমি সদায় চাফা কৰিব লাগিব নি এখন? সদায় এইটো আমাৰ ডিউটি হয়। ডিউটি, অ'কে, শিৱাই ডিউটি বুলি ভাবে NSS-ৰ নতুন ভলণ্টিয়াৰ শিৱা তাঁতি। দুই পাৰলৈ নহয় জানো, এই ব্ৰহ্মপুত্ৰৰ মহান ঐতিহ্যই বাকী। ভাল লাগিছে। আমি বহুত বেছি ভলেণ্টিয়াৰ অহা নাই আৰু গোটেই NSS ইউনিটটোক খবৰো দিয়া নাই। অৱশ্যে কম মানুহে বেছি কাম কৰিলে বেছি ভাল হয় আৰু সকলোবোৰ NSS ভলেণ্টিয়াৰ সক্ৰিয় হৈ পৰক। আজিৰ পৰা সদায় সক্ৰিয় থাকে যিহেতু NSS ভলেণ্টিয়াৰবোৰ, আৰু বাহিৰৰ মানুহবোৰক আমি দেখাবলৈ অহা নাই কিন্তু আৰ্হি যে আমি কিবা এটা কৰিছোঁ সৰু মৰুকৈ। হয়তো চাফাই হৈছে দলংখন যথেষ্ট পৰিমাণে, হ'লেও অকণমান হ'লেও কৰিব চেষ্টা কৰিছোঁ যাতে ইয়াতে গাড়ীৰ পৰা বাহিৰৰ ফালে চিপ্ছৰ পেকেট বা যিকোনো ধৰণৰ চিগাৰেটৰ পেকেটবোৰ আৰু কেপি কমলা পচন এনেকুৱা পেকেটবোৰ ইয়াত পেলাই থোৱা নাযায়। এইখন আমাৰ দলং, আমাৰ সপোনৰ দলং, এছিয়াৰ ভিতৰত দ্বিতীয় স্থানত আছে যিহেতু দীৰ্ঘতম, সেইকাৰণে ধন্যবাদ থাকিল ইয়াকে ক'লোঁ। কুবুজৰে পৰা বাৰ ভূঞা আহিছিলে, কেই বংশতে শংকৰদেউ
ইয়াতে জনমিলে ৰত্ন আজি কোৱাচোন তোমাৰ অনুভৱ ভালেই বুলি ক'ব পাৰি আমি প্ৰায় 18 জনমান আহিছোঁ চাফা কৰিবলৈ এটা জাষ্ট আহি দিব বিচাৰিছোঁ যে আমি চাফাকৈ থাকিব লাগে সকলোৱে চাফাকৈ থাকিব বিচাৰে কিন্তু লেতেৰা কৰোঁতে সকলোৱে কৰে তো এটা কথাই ক'ম ময়ো বিচাৰোঁ চাফাকৈ থাকিবলৈ তুমিও বিচাৰা তো তুমি নেপেলাবা মই নেপেলাওঁ তেতিয়াহে এটা পৰিৱেশটো বা এখন ঠাই চাফা হ'ব আমি মই বিচাৰোঁ চাফাকৈ থাকিবলৈ কিন্তু তুমি পেলোৱা বা তুমি বিচাৰা মই পেলাওঁ কিন্তু সেই বস্তুটো যেতিয়া বুজি উঠিম যে তুমি বিচাৰা মই বিচাৰোঁ চ' তুমি নেপেলাবা মই নেপেলাওঁ ভাল লাগিছে আমাৰ কি বুলি কয় চৈখোৱা থানাৰ ভাৰত বিষয়া তেখেতে আহি আমাক উৎসাহ দিলে ভাল কৰিছে বুলি কৈছে ভালে লাগিছে আৰু আমি তেনেকৈ কৰি যাম কামবিলাক ধন্যবাদ ধন্যবাদ দূৰৰ লাচিতে শৰাই ঘাটতে কতৰুৱা গৈছিলে জাতি ধৰ্ম ভাষা সবাকে আপোনালোকৰ গোটেই দলটো মোৰ নামটো অৰূপ শইকীয়া ঘৰ শদিয়াৰ বজালগাঁও ধৰ গোটেই ভাৰতবৰ্ষৰে দীৰ্ঘতম দীঘল দলং ঢলা শদিয়া ব্ৰিজখনত যিটো অলপ জাবৰ জোথৰ আছিলে সেইখিনি পৰিষ্কাৰৰ সন্দৰ্ভত আপোনালোকে যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে আপোনালোকৰ এই দলটোৰ লগতে গোটেই ডুমডুমা মহাবিদ্যালয়ৰ সকলোকে ছাত্ৰ ছাত্ৰীসকলকো ধন্যবাদ জনাইছোঁ অদূৰ ভৱিষ্যতে আপোনালোকৰ এনে কৰ্মৰে নৱপ্ৰজন্মকো উৎসাহিত কৰিব বুলি ভাবিছোঁ ধন্যবাদ আপুনি এনেকৈ এফালে পাহৰি যাওঁতে ৰৈ পিনে আমাক যে এনেকৈ সহায় দিছে তাৰ কাৰণে আপোনালৈও বহুত ধন্যবাদ থাকিল বহুতে হয়তো ভাবিছে কি জানো কৰিছে সিহঁতে এইবোৰ নকৰিলে হয় তেনেকৈও হয়তো ভাবিব পাৰে কিন্তু আপুনি যে ৰৈ পিনে আমাক এনেধৰণে সহায় দিলে তাৰ কাৰণে ধন্যবাদ থাকিল অতিথি আদৰিলে কিছু ল'ব লাগে কিছু দিব লাগে দিন যাবলৈ হ'লে মিলিব লাগে মিলাব লাগে ৰবীন্দ্ৰনাথে ক'লে অগ্ৰৱাল জ্যোতিয়ে ইয়াতে জ্যোতিৰ প্ৰপাত বোৱালে অজিন পাতকি খবৰ চক্ৰ জ্যোতিৰে কৰি ব্যৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলন তীৰ্থ চাফা কৰি কেনেকুৱা লাগিছে তোমাৰ নামটো আজি এই চাফাই অভিযানত তোমাৰ ইয়াত আহি কেনেকুৱা লাগে অনুভৱ তোমাৰ অনুভৱ কেনেকুৱা কি ক'ম বাৰু মাস্কখন খুলিলোঁ আগতে কেমেৰা ফালে চোৱা ভাল লাগিছে আৰু কি ক'ম বহুত ভাল লাগিছে নাই লাগিছে অলপ চলপ তথাপিও চাফা কৰি ভাল লাগিছে চাগে বহুত ভাল লাগিছে তোমাৰ কোৱা ভাল লাগিছে আৰু কি ক'ম ভাগৰ লাগিছে মূৰ বিষাইছে গৰম উঠা নাই আৰু বহুত মূৰ বিষাইছে মানে আৰু ঠিক আছে মন্তব্য দিব নিবিচাৰে তথাপি আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম পাইছোঁ এয়া আমি আহি আহি পাইছোঁ আমাৰ হোটেল হওক বৰ্ণালী ডেকা সৈতে তাৰ পৰা কিছু মন্তব্য ল'ম আজি ইয়াত চাফাই অভিযানত কেনেকুৱা অনুভৱ তাই ব্যক্ত কৰিব বহুদিনে চন পৰা মোৰ গাঁৱৰ মাটি ধৰা সহ কৰি সেউজ কৰিম আনন্দে নধৰে মেঘে গিৰগিৰ কৰে আহাইৰ মেঘে কৰে মেঘে গিৰগিৰ কৰে আহাইৰ মেঘে কৰে ধান নিদিওঁ নলওঁ কোদ নিদিওঁ আৰু ধান
দান নিদিও ঋণ নলওঁ সুদ নিদিও আৰু মহাজনৰ মিথুৰ বুদ্ধি কওঁ কেলেই পাৰো জেন আমি গমে পোৱা নাই মানে কিমান দূৰ আমি আহিলো একদম নিৰখ নিৰখ কামত আমি ৰখাল মানে খামি লাগিছে তুমি বিন মোৰ দিন লাগে অর্থবিহীন তুমি জানো বুঝা বাবুরি মোরে প্রিয়া বাবু তাকে ভাবি নোকোৱাকে ৰং মন ভৰি ৰং বাৰে বাৰে সামৰি থলীয়া মৰমে নিয়ম নুবুজে শিকলি চিঙি যায় গাঁৱে গাঁৱে বাগৰিছে আমাৰ প্ৰেমৰ কথা তোমাক হেকব পৰা নাই সিয়ে বুকুত ব্যথা তুমি নামিয়া মোৰ আকাশলে সপোন সিঁচি দিয়া তুমি বিন মোৰ দিন লাগে অর্থবিহীন তুমি জানো বুঝা বাবু